বা আপোনালোকে হয়তো ভূতৰ হিলিং কৰিছে, তাৰ মাজত এজন দুজনে কেতিয়াবা ৰিজাল্ট পোৱা নাই। আৰু থাকে তেনেকুৱা যে হিলিং কৰিলে কেতিয়াবা কিছুমান কেছত ৰিজাল্ট পোৱা নাযায়। কি কাৰণ হ'ব পাৰে, কিহৰ কাৰণে ৰিজাল্ট নাপায়, বা এজন মানুহে যেতিয়া আপোনাৰ ওচৰত আহিছে, ক্লায়েণ্টে হওক বা পেচেণ্টে হওক, হিলিং ল'ব আহিছে আৰু তেওঁ আপোনাক ক'লে যে মই একো ৰিজাল্টে নাপালো, কি ৰিজন হ'ব পাৰে? হেণ্ড ৰেইজ কৰি দিব, মই তেখেতক আনমিউট কৰি দিম, যিটো জুমত হেৰি আছে হেণ্ড ৰেইজ। হ'ব বাইদেউ, কওক। যিজনে ৰিচিভ কৰে তেওঁ ইন্টেনশনৰ ওপৰতো হ'ব, আমিতো ইন্টেনশন ভাল ইন্টেনশনত বা ভাল তেওঁৰ ভিউৱে, কিন্তু তেওঁ যিজনে ৰিচিভ কৰিব তেওঁ ৰেইকিৰ ওপৰত বিলিভ থাকিব লাগিব। সেইটো হয়, কিন্তু বিলিভ কৰে সেইকাৰণে এইটো আহে যে ৰিকিৰ আহে কথা কিন্তু শুনিছে, ফিডবেক দিছে, তাৰপিছত ইন্টেনশনটো তেওঁ, আমিতো যিমানখিনি পাৰো দিব চেষ্টা কৰোঁ, যেনেকে বেলেগকো হিলিং কৰোঁ, কিন্তু তেওঁ যেতিয়া ৰিচিভ কৰিব হবনে নহব সেইটো ইন্টেনশন যদি ৰাখে তেতিয়াহলে মানে তেওঁ অকমান আগফালে যাব পাৰে। কিন্তু আমি 100% ট্ৰাই কৰোঁ যে যিমান পাৰোঁ আমাৰ গুৰুৱে যিখিনি শিকাইছে, আৰু বাৰ বাৰ গুৰুৰ নাম পাতিও মানে গুৰুৰ ওৰ্জাটো ল'ব চেষ্টা কৰোঁ, যে আমি যিখিনি পাতিছোঁ গুৰুৰ ওৰ্জাৰ ওপৰত, গুৰুৰ ওৰ্জাখিনিৰ লগত লগ হৈ যাতে হিলিংটো আৰু বেষ্ট মানে হয়। ইউনিভাৰ্চেল ওৰ্জাত আমিও কওঁ যে আপুনি যিমান পাৰে আমাৰ দ্বাৰা হিলিংটো দিয়ক। কিন্তু যদি তেওঁ যদি ৰিচিভ কৰোঁতে যদি অকণমান সন্দেহ থাকে যে হবনে নহব, এনেকে হয় জানো, কেতিয়াবা যদি কুৱেশ্যন আহে থাকে তেতিয়া এনেকুৱা হয়। কিন্তু মই যিখিনি কৰিছো মোৰ বহুত ভাল লাগে, কৰি বিলিভ পাইছো, আমাৰ ৰিজাল্ট পাইছো। পারবিন রহমান, তুমি আনমিউট করে দেবো। ছাৰ, মই কালিতো আপোনাক কৈছিলোৱে যে ফেচবুকত এনেকে এনেকে ৰেকিৰ বিষয়ে বহুতে মানে বেলেগ বেলেগ ধাৰণা লৈ আছে। মোৰ লাগে মানে ধৰক হিলাৰজনৰ যদি মেণ্টেল আৰু ফিজিকেল মানে চিটুৱেশ্যনটো ঠিকে থাকে, তেওঁ যেতিয়া কাৰোবাক হিল কৰে তেতিয়াতো কাম দিব, আৰু যাক হিল কৰিব যাওঁ আমি ধৰক, সেই তেখেতেও বিলিভ কৰিব লাগিব, তেখেতেও মনৰ পৰা ৰিচিভ কৰিব লাগিব, তেতিয়া সোনকালে কাম দিয়ে। সেইটো এটা ৰিজন, ঠিক আছে, প্ৰণালী বাইদেউ আমি কৰিব। আনমিউট আনমিউট হোৱা নাই, আচ্ছা, ভুলতে হেণ্ড ৰেইজ হৈছে ছাৰ। আচ্ছা ঠিক আছে। আৰু কোনোবা আছে যোনে হবে আনচাৰ কৰিব বিচাৰে? কাৰণ চবটো হিলাৰ হয় আপোনালোকে, কিছুমানে থাৰ্ড ডিগ্ৰীও কৰি লৈছে, তো কেতিয়াবা যদি আনচাৰ হিলিঙৰ ৰিজাল্ট পোৱা নাই কি হ'ব? ছাৰ, অৰাটোৰ ওপৰতো ডিপেণ্ড কৰে, কেতিয়াবা তেওঁৰ অৰাটো আমি ক্লিন কৰিলেও বহুত বেছি যেতিয়া নিগেটিভিটি থাকে তেতিয়া হিলিংটোৱে সঠিক কাম নকৰে, মই এনেকে ভাবিছো আৰু। ঠিক আছে বাৰু। মই ইয়াত ক'ব বিচাৰিছো যে কিছুমান আছে, আমি যিমানবোৰ মানুহ লগ পাইছো অলমোষ্ট 80% মানুহ চব নেগেটিভ নেগেটিভ ইমোশন লৈয়ে থকা, আৰু খুব নেগেটিভিটি, আৰু খুব বস্তুটো মানে কি পজিটিভলি নলয়, তেওঁলোকৰ বিশ্বাসটো একেবাৰে নাই। মানে বিশ্বাস মানে কি, তেওঁ যিটো লাইফত যিটো হৈ আছে অকল সেইটোহে বিচাৰে, মানে কিবা এটা যে হোপ কৰিব লাগে, যে ফেইথ এটা ৰাখিব লাগে, সেই বস্তুৰ ওপৰত ক'বলৈ গ'লে পাগল বুলি কয় মানুহে, মানে কিছুমান ভাবে অলপ বেছি কৈছে। এইটো মানে একদম ফেক্ট আৰু, মানে লেমেন হিচাপে যদি আমি যদি একদম জেনেৰেল একদম নজনা হিচাপে যদি মই ক'বলৈ যাওঁ, ঠিক এইটোৱে হয়, এহ বৰ একেবাৰে বৰ একেবাৰে যাদু মন্ত্ৰ এখন, এনেকুৱা মানে মানে মেক্সিমাম মানুহ মই য'তেই লগ পাইছো, ৱৰ্ক প্লেচতে হওক বা ঘৰতেতো বাৰু, যেতিয়ালৈকে নিজে এপ্ৰ'চ নকৰোঁ মই একো কথা নকওঁৱে, মনে মনে থাকো, আৰু বাকীবিলাক ৱৰ্ক প্লেচত যিমান মানুহ পাইছো কোনো বিশ্বাস বিশ্বাসটো মানে ইমান কম, কিন্তু মোৰ বেছি বেয়া লাগে মানুহবিলাকৰ এইটো কাৰণে, তেওঁ এই এই নলেজটো একদম ইলিটাৰেট, একোৱে নাই তাৰমানে তেওঁলোকৰ, অকণ মানুহ নাই তাৰমানে, যদিও হয় মাষ্টাৰ ডিগ্ৰী হোল্ডাৰ বা কোনোবা ৰিচাৰ্চ কৰি আছে, কোনোবা ঢেৰ টাইটেল কিছুমান লৈ আছে, বাট ষ্টিল আই ফিল ভেৰি পিটি ফৰ দোজ পিপল দেট দে ভেৰি মাছ ইলিটাৰেট ইন দিছ মেটাৰ। আৰু কি ক'ম আৰু, তেনেকুৱা মানুহৰ পৰা মানে সেইকাৰণে সেইকাৰণে গ্ৰুপত শ্বেয়াৰ কৰিছো, মানে চিনাকি মানুহৰ লগতো অচিনাকি হৈ যাওঁ কেতিয়াবা, অচিনাকি মানুহৰ মাজতো কেতিয়াবা আপোনতা বিচাৰি পাওঁ, তেনেকুৱা আৰু। এতিয়া কোনোবাই যদি বিশ্বাসেৰে লয়
it will work, otherwise it will not work. তুমি যিমানে তোমাৰ ফালৰ পৰা 100% নিদিয়া এইটোৱে আৰু। বন্দি বাইদ, ভইচটো অহা নাই। আনমিউট হৈছে কিন্তু আপোনাৰ ভইচ অহা নাই। তো মই মোৰ এক্সপিৰিয়েঞ্চৰ পিনৰ পৰা কৈ আছোঁ আপোনালোক যে কিহৰ কাৰণে কেনেকুৱা হয়। যিমানবোৰ ক্লায়েণ্ট পাইছোঁ বা যেনেকুৱা ধৰণৰ মানুহবোৰ পাইছোঁ, এনেকুৱা হৈছে যে এটা কেছ এনেকুৱা আছিলে য'ত তেখেতে বিচাৰিছিলে যে এলকহলৰ মানে এডিকশ্যন আঁতৰাবৰ কাৰণে হিলিং বিচাৰিছিলে। চ' ফাৰ্ষ্ট ডে দিনাখন দিছে তেখেতে ফটো, নাম, পে'মেণ্ট গোটেইখিনি কৰিলে। নেক্সট দিনাখনে তেখেতে মেছেজ দিছে যে ইমানখিনি পইচা দিলোঁ, আজি আকৌ তেখেতে খাই আহিল। তাৰমানে মানুহবোৰ একচুৱেলি কি ভাবে যে মেজিক পিলৰ নিচিনা যাতে কাম কৰে, যে আজি মই তেওঁক হিলিঙৰ কাৰণে দিছোঁ, ইনষ্টেণ্টলি আজিয়ে যাতে চব বস্তুবোৰ হৈ যায়, যে আজিয়ে যাতে ৰিজাল্টটো পাওঁ, ইমিডিয়েটলি ইনষ্টেণ্টলি মানে এনেকে দিয়াৰ লগে লগে যাতে ৰিজাল্টটো পাওঁ। আৰু বহুতে এইটোও এক্সপেক্ট কৰে যে ৰেকি এটা মানে নিজে যেনে চব প্ৰব্লেমবোৰ চল্ভ কৰি দিয়ে, আমি যেন আমাৰ পিনৰ পৰা যাতে একোৱেই নকৰোঁ। ধৰক কোনোবা এতিয়া ৱেইট ৰিডাকশ্যনৰ কাৰণে, ধৰক যে ৱেইট বহুত বেছি হৈছে, তেওঁ কিবা ক্ৰিষ্টেল লৈছে বা কিবা ধৰক স্পীচ ৱৰ্ড ইউজ কৰিছে, হিলিঙো কৰি আছে, চব পিনৰ পৰাই চব কৰি আছে, কিন্তু ইপিনে তেখেতে বাহিৰত গৈ পিনে ঠিকছে ফাষ্টফুড খাই আছে। কেতিয়াও হিলিঙে কাম নিদিয়ে। যদি তেনেকুৱা কোনোবা ভাবি আছে, কোনোবাই যদি ভাবি আছে যে মোৰ জবৰ কাৰণে হওক, এক্সামৰ কাৰণে হওক, এক্সামৰ কাৰণে হিলিঙে বহুত বিচাৰে, কিন্তু ইপিনে পঢ়াই নাই, ত' এক্সাম যেতিয়া দিব যাব, কাৰণ মই এনেকুৱা হিলাৰ্ছৰ কথাও শুনিছোঁ যোনে তাৰমানে কৈ দিয়ে যে মই হিলিং দিম, 100% পাছ হৈ যাম, ত' সেইটো কথা ভাবি বাচ্ছাটো পঢ়াই নাই। তো এক্সামত গৈছে, হিলিং হিলিঙো দি আছে, ৰেগুলাৰলি পৰীক্ষা যেতিয়া চলি আছে, কাৰণ পেৰেণ্টছে পে'মেণ্ট কৰিব পৰা ৰেডি হৈ থাকে, পেৰেণ্টছে পৰা হিলিঙৰ কাৰণে পে' কৰি দিছে, ৰিজাল্ট দিয়াৰ পিছত ইপিনে ফেইল কৰি আছে, কিয় পঢ়াই নাই? হিলিং হিলিং দিলে কাম কৰিব জানো তাতে? কিছুমানে ইণ্টাৰভিউৰ কাৰণে, এক্সামৰ কাৰণে মানে জবৰ এক্সামৰ কাৰণে তেনেকুৱা কাৰণে হিলিং লয়, কিন্তু ইপিনে নিজৰ পিনৰ পৰা একো প্ৰিপেৰেশ্যনে কৰা নাই। চ' একচুৱেলি কি হৈছে, যেনেকুৱা মেমে ক'লে যে ইলিটাৰেট হৈ আছে মানুহৰ, একচুৱেলি সেই নলেজটো নাই, কাৰণ চবেই অকল ফিডবেক, ৰিভিউ সেইবোৰ দেখি আছে, কিন্তু একচুৱেল প্ৰচেছটো কি, সেই যেতিয়ালৈকে এই পৰ্চনটোৰ নলেজ নলয়, ইনফৰমেশ্যনবোৰ ভালকৈ নলয়, তেতিয়ালৈকে কিন্তু হিলিঙে কেতিয়াও কাম নকৰে। চ' সেইখিনি হিলাৰ্ছৰো বহুত ৰেছপনচিবল থাকে যে মই হিলিং দিম, মোৰ পিনৰ পৰাতো কৰিমেই, কিন্তু ইউনিভাৰ্ছৰ ওচৰত আপুনিও সেই প্ৰে কৰিব, আপোনাৰ নিজৰ কামখিনি কৰিবই লাগিব, একশ্যন ল'ব লাগিব, মানে হাৰ্ডৱৰ্কৰ কোনো অল্টাৰনেটিভ নাই, যে কষ্ট নকৰাকৈ যে কিবা ৰিজাল্ট পাব, অকল ৰেকি শিকিছে, হিলিং লৈছে, কাম দিব, তেনেকুৱা নহয়। এটা সৰু বাচ্চা যেনেকুৱা লাহে লাহে গ্ৰ' কৰি থাকে, এদিনত দুদিনত সেই বস্তুটো গ্ৰ'টো গম পোৱা নাযায়, কিন্তু হয়তো 1 বছৰ, 1 মাহ, 2 মাহ, 3 মাহ ডিফাৰেঞ্চটো তেতিয়াহে দেখা পোৱা যায় যে চেঞ্জেছ আহি আছে। আপুনি নিজকো যদি ডেইলি আইনাত চাই থাকে, আপুনি গম নাপায় চেঞ্জেছ কি হৈ আছে, কিন্তু আপোনাক যদি বহুত দিনৰ মূৰত কোনোবাই লগ পায়, 3-4 মাহৰ পিছত আপোনাৰ লগ বন্ধু কোনোবাই লগ পাইছে, সেই ডিফাৰেঞ্চটো গম পায়। তো সেইকাৰণে সেইটো হিলাৰ্ছৰো ৰেছপনচিবিলিটি, হিলাৰে যাতে সেই ইনফৰমেশ্যনখিনি দিয়ে, কমপ্লিট ইনফৰমেশ্যনখিনি দিয়ে, কাৰণ চবেই এইটোকে মই হিলিং কৰিম, একচুৱেলি আমিতো হিলিং নকৰোঁ, হিলিং কোনে কৰে, ইউনিভাৰ্ছে কৰে, ইউনিভাৰ্ছৰ পিনৰ পৰাই চব হয়, ৰেমেডি আমি দিয়াতহে দিওঁ, কিন্তু সেই বস্তুটো হ'ব নে নহ'ব, সেই বস্তুটো টোটেলি ইউনিভাৰ্ছৰ ওপৰত কথা। বহুতে কয় যে গভৰ্মেণ্ট জবৰ কাৰণে কিবা ৰেমেডি আছেনে পুৰা 100%, 100% তেনেকুৱা যদি ৰেমেডি থাকিলে চবেইটো গভৰ্মেণ্ট জব কৰি থাকিলে, চবেইটো গভৰ্মেণ্ট এমপ্লয়ী হ'ল, তেনেকুৱা নহয়। কিছুমান বস্তু লিমিটেশ্যন থাকে, চবৰে লিমিটেশ্যন আছে। চ' হিলাৰে হয় ভগৱান নহয়, কিন্তু কিছুমান হিলাৰে নিজকে ভগৱানৰ নিচিনা ৰিপ্ৰেজেণ্ট কৰে, যাৰ কাৰণে কি হৈ গৈছে, সেইকাৰণে এটা পাৰ্ট অফ মানুহ মানে কিছুমান মানুহে এই বস্তুটো বিলিভ নকৰে, এই বস্তুটো নামানে, সেইটো এটা ৰিজন, সেইটো ৰিজনতে ৰেকি বদনাম হৈ আছে। ৰেকি বেলেগে বদনাম কৰা নাই, যিসকল হিলাৰ হৈছে, যোনে হিলিং শিকি আছে, হিলিং কৰি আছে, তেওঁলোকে নিজেই ৰেকি বস্তুটো বদনাম কৰি আছে, তেনেকুৱা হৈছে। ভালকে যদি পোষ্টবোৰ চাব আপোনালোকে, বেলেগৰ সেই পোষ্টবোৰ যদি চাই, কমেণ্টছবোৰ যদি পঢ়ে, তেতিয়া গম পাব তাতে কি হিচাপত ৰিপ্ৰেজেণ্ট কৰি আছে মানুহ, বা একচুৱেলি বস্তুটো কি হয়, আৰু গৈ পিনে কিবা বেলেগ হৈ গৈছে, সেইটো এটা ৰিজন। ঠিক আছে, ত' আজি আমি 7 চক্ৰ মেডিটেশ্যনো কৰিম, কিন্তু তাৰ আগত মই এটা আপোনালোকক ৰেমেডি দিব বিচাৰিছোঁ, যাতে ঘৰখনত যাতে পিচ হাৰ্মনি সেয়া আহে। ঠিক আছে, মই ইয়াৰ ৰেকৰ্ডিংটো গ্ৰুপত মই দিয়ে দিম, ইউটিউবতো বাৰু মই আপলোড কৰি দিম এইটো, এইখিনি পৰ্চন। চ' ঘৰত যাতে সুখ শান্তি সেইবোৰ আহে, কাৰণ কি হয় কেতিয়াবা ঘৰৰ মেম্বাৰ্ছৰ মাজতে বহুতখিনি কাজিয়া পেচাল হৈ থাকে,
হয়তো হাজবেন্ড ৱাইফৰ মাজতে হওক বা ইন লজৰ মাজতে হওক, যাৰে হওক, যেতিয়া মানে সেই হাৰমনিটো নাথাকে, তো তাৰ কাৰণে এই ৰেমেডিটো কৰিব পাৰে। তো ইয়াৰ কাৰণে কি কৰিব পাৰে, আপোনালোকে ষ্টীলৰ প্লেট এখন ল'ব পাৰে বা এনেকুৱা প্লেট বা য'ত মানে মানে প্লেটখন একচুৱেলি কিছুমান বস্তু জ্বলাব লাগিব, চ' এনেকুৱা বস্তু এটা ল'ব য'ত মানে আমি জ্বলাব পাৰোঁ, ষ্টীলৰ প্লেট হওক বা আপোনালোকে ধূনা দিয়া বস্তুৱে হওক, যেনেকুৱা যি বস্তু যিটো য'ত আমি জ্বলাব পাৰি তেনেকুৱা নহ'ব, প্লাষ্টিকৰ প্লেট বা তেনেকুৱা নল'ব, নহ'লে জ্বলালে সেই গলি যাব, ঠিক আছে। কটন ল'ব, ফাৰ্মাচীত গৈ পিনে আপোনালোকে কটনৰ ৰোল এটা লৈ আহিব, ৰোলটো ধুনীয়াকৈ আপোনালোকে প্লেটত পাৰি ল'ব পাৰে, মানে কটনৰ যিটো ৰোল খুলি দিয়ে, খোলাৰ পিছত ধুনীয়াকৈ ফ্লেট হৈ যায়, তো প্লেটখনত আপোনালোকে সেই কটনৰ ৰোলটো ধুনীয়াকৈ ফ্লেটকৈ পাৰি ল'ব অকণমান, তাৰপিছত কাটি ল'ব, ঠিক আছে। তাৰপিছত কি কৰিব, এটা হেৰি পায়, মছলা এটা কিনিব পায়, ষ্টাৰ এনিছ বুলি কয়, ষ্টাৰৰ নিচিনা হয়, অসমীয়াত একচুৱেলি কি কয় মই এক্সেক্টলি গম নাপাওঁ, ষ্টাৰ এনিছ এটা ল'ব, মছলাৰ দোকানবোৰত পায়, ঠিক আছে। কটনৰ ওপৰত সেই ষ্টাৰ এনিছ এটা থৈ দিব, অকণমান ডালচেনীৰ গুড়ি দিব, ৰ'জমেৰী বুলি এটা হাৰ্ব থাকে, সেই ৰ'জমেৰীটো আপোনালোকে আনিব পাৰে, ঠিক আছে। এইবোৰ অনলাইনো পায় বা দোকানতো পায়, নেটত চাৰ্চ কৰি ল'ব ৰ'জমেৰী কেনেকুৱা হয়, অ'কে। তাৰপিছত সেই কটনখিনি জ্বলাই দিব, ধৰক ষ্টীলৰ প্লেটতে লৈছে, কটন ধুনীয়াকৈ স্প্ৰেড কৰি লৈছে, ষ্টাৰ এনিছৰ এটা টুকুৰা এটা দিছে, ৰ'জমেৰী দিছে আৰু ডালচেনীৰ গুড়ি অকণমান দি দিছে, তাৰপিছত সেই কটনখিনি জ্বলাব, জ্বলোৱাৰ পিছত যিটো ধোঁৱা হ'ব, যেনেকৈ আপোনালোকে ধূনা দিয়ে, ঠিক তেনেকৈ গোটেই ৰুমটোতে ধোঁৱা হিচাপত দিব, দৰ্জা খিৰিকী সদায় মেলি ল'ব, ঠিক আছে। এনেও যেতিয়া নৰ্মেলি ধূনা দিয়া হয়, সদায় দৰ্জা খিৰিকী এইবোৰ খুলি ল'ব লাগে যাতে নিগেটিভ এনাৰ্জিবোৰ আঁতৰি যায়। চ' ঘৰখনত যিটো হাৰ্মনি নাই, যদি তেনেকুৱা বহুত বেছি ইছ্যু হৈ থাকে, প্ৰব্লেম হৈ থাকে, আপোনালোকে কণ্টিনিউৱাছলি এই বস্তু কৰি থাকিব পাৰে, ঠিক আছে। চ' এইটো কৰিব ৰেগুলাৰলি, আৰু তেনেকুৱা কোনো টাইম এণ্ড ডেট নাই, কেতিয়া কৰিব লাগিব, যেতিয়াই তেতিয়াই আপোনালোকে কৰিব পাৰে, ৰেগুলাৰলি কৰিব, ইয়াৰে ৰিজাল্টো পাব, অ'কে, ঠিক আছে। চ' মানি ৰিলেটেড এটাও দিম, সেইটো স্পেচিয়েলি যিসকলে এটেণ্ড কৰি আছে বৰ্তমান, সকলো তেওঁলোকৰ কাৰণে, সেইটো লাষ্টত দি আছোঁ চেশ্যনটোৰ পিছত, ঠিক আছে। চ' মেডিটেশ্যন কৰোঁ, চবে বেক ষ্ট্ৰেট কৰি বহি ল'বা,